ইতিমধ্যে নগাঁৱত আহি উপস্থিত হৈছে সেই আমি ৰাইজে যিধৰণে পথে পথে মোক আদৰণি জনাইছে, এই আদৰণিয়ে মোৰ আত্মবিশ্বাস অধিক বৃদ্ধি কৰিলে, এই আদৰণিয়ে মোৰ জনতাৰ প্ৰতি যি দায়বদ্ধতা সেই দায়বদ্ধতা অধিক বৃদ্ধি কৰিলে, এই আদৰণিয়ে মোক জনগণৰ প্ৰতি সেৱা কৰাৰ মানসিকতা অধিক বৃদ্ধি কৰিলে। আৰু কৃষ্ণাইঘাটৰ আজি ৰাইজে যেনেকৈ আদৰণি জনাইছে, অলপ আগত ৰখা তাৰ আগত জাগিৰ ঢেৰ মানুহবিলাকে ইফালৰ পৰা সিফালে মোক যিধৰণে আদৰণি জনাইছে, এতিয়া প্ৰমাণ কৰিছে যে যদিও অসমত বিজেপিৰ চৰকাৰ আছে, মানুহ এই চৰকাৰৰ প্ৰতি আস্থাশীল নহয়। মানুহে এতিয়াও বিচাৰে যে জনগণৰ যিবিলাক মৌলিক প্ৰশ্ন, যেনেকৈ ধৰক ইয়াত আপোনালোকৰ মিকিৰ বামুনিৰ খেতিয়কসকলৰ মাটি কাঢ়ি লোৱা হৈছে, সেই প্ৰশ্নবিলাক আজি চৰকাৰৰ নেতৃত্বত, চৰকাৰৰ পৃষ্ঠপোষকতাত হৈছে। যদি অসমৰ মানুহৰ মাটি খেতিয়কৰ পৰা কাঢ়ি লৈ কোম্পানীক দিব পাৰে, তেতিয়াহ'লে সেই চৰকাৰ কেতিয়াও ৰাইজৰ চৰকাৰ হ'ব নোৱাৰে। আজি কৃষ্ণাইঘাটৰ এই মানুহ, মই সকলোৱে জানো যে এই কৃষ্ণাইঘাটৰ মাটি এতিয়াও সত্ৰৰ হাতত আছে। যুগ যুগ ধৰি অসমৰ খেতিয়ক, থলুৱা খেতিয়ক, কৃষ্ণাইঘাটৰ এজনো মানুহ বিদেশী নাই, 100% থলুৱা খেতিয়কৰ মাটি এতিয়ালৈকে মাটিৰ পট্টা দিয়া বা মাটিৰ সত্ৰ এতিয়ালৈকে প্ৰদান কৰা হোৱা নাই। গতিকে এফালেদি জাতি মাটি ভেটিৰ কথা কয়, আনফালেদি থলুৱা কৃষকসকল থলুৱা মানুহবিলাকৰ স্বাৰ্থ আৰু অধিকাৰ পূৰণ নকৰে। গতিকে মই আশা কৰোঁ যে অসমবাসী ৰাইজৰ যি আশা, সেই আশা মই বিধানসভাত উত্থাপন কৰিম। অসমবাসী ৰাইজৰ যি দাবী, সেই দাবী মই সজোৰে সৈতে অসমৰ সংসদীয় ব্যৱস্থাত প্ৰতিষ্ঠা কৰিম। আৰু অকল প্ৰতিষ্ঠা কৰাই নহয়, ভৱিষ্যতে সমগ্ৰ অসমৰ এই সকলো সমস্যা সমাধান কৰি প্ৰকৃত অৰ্থত খেতিয়কৰ এখন অসম গঢ়ি তোলা। কেনেকুৱা ধৰণৰ, যে বছৰত 3 বাৰ খেতি কৰা, প্ৰত্যেক কুইণ্টেল ধানৰ উচিত মূল্য পোৱা, বজাৰৰ সঠিক ব্যৱস্থা হোৱা, আৰু সকলো মানুহে যাতে সদায় ভালকৈ এমুঠি ভাত খাব পাৰে, ভালকৈ যাতে তেওঁলোকে চলিব পাৰে, স্বাস্থ্য, শিক্ষা, ল'ৰা ছোৱালীৰ এটি পকী ঘৰ সকলোৰে যাতে থাকে, তাৰ কাৰণে তেনেকুৱা এখন গঢ়িবৰ কাৰণে, অসম এখন গঢ়িবৰ কাৰণে মই সদায় চেষ্টা কৰিম। দেখা পাইছোঁ আপুনি 1.5 বছৰ কাৰাগাৰত আছিল, আৰু প্ৰথমৰ পৰা আপুনি এটা কথা উল্লেখ কৰিব পাৰি যে অখিল গগৈ টোল গেটৰ বিৰুদ্ধে কিন্তু সৰব আছিল, কিন্তু আপুনি কাৰাগাৰত থকা সময়তো বহু কেইখন টোল গেট ইতিমধ্যে স্থাপন হৈছে, আপুনি কিবা মাত মাতিব নেকি? হয়, 2-3 বস্তু মই জেলত থাকোঁতে কৰিলে, নদীবাহিটো বন্ধাই আছে আৰু টোল গেটখিনি পূৰাব নালাগে। মই আপোনালোকক নিশ্চয়তা প্ৰদান কৰোঁ যে প্ৰথমতে বিধানসভাত এই প্ৰশ্নবিলাক উত্থাপন কৰিম, আৰু যদি চৰকাৰে সঠিক দৃষ্টিভংগী নলয়, তেতিয়াহ'লে আকৌ আন্দোলনৰ পথলৈ ঘূৰি আহিম। আজি প্ৰথমবাৰৰ বাবে সমষ্টিত যাব, আজি কি ক'ব আচলতে? আজি সমষ্টিত যাবলৈ পাই মই একদম মানে উত্তেজিত হৈ আছোঁ, মই আৱেগিক হৈ আছোঁ, আৰু মই যেন উৰি যাম সমষ্টিবাসী ৰাইজৰ ওচৰলৈ। কাৰণ মোক নেদেখাকে ভোট দিয়া কথাটো ভাবিব নোৱাৰা কথা হয়নে নহয় বাৰু? অসমৰ ইতিহাসত এইটো ঘটনা ঘটাই নাই কেতিয়াও। ভাৰতত এজনেই মানুহক আগতে তেনেকে জিকাইছিলে, দ্বিতীয়জন মানুহ মই। গতিকে মই আজি শিৱসাগৰলৈ গৈ সকলো ৰাইজৰ সন্মুখত দীঘলকৈ এটা সেৱা লৈ
ৰাইজক মোৰ কৃতজ্ঞতা বোধ প্ৰকাশ কৰিম আৰু সেই কথাটোৰ কাৰণে মই যেন উৰি যাম এনেকুৱা লাগি আছে। মই সেইকাৰণে আৰু বেছি সময় নকৰোঁ আপোনাৰ। কিন্তু শেষ প্ৰশ্ন এটা আছে যে দেখা পোৱা গৈছে কা আন্দোলনৰ সময়ত বহুত নেতা ৰাজপথলৈ ওলাই আহিছিল, কিন্তু বহুত নেতা কিন্তু এতিয়া কা আন্দোলনৰ নেতা বেছিভাগে বহুতে একাংশই কা আন্দোলনটোক বিশ্বাসঘাতকতা কৰি মোক জেইলত ৰাখি চৰকাৰে এই কাম কৰালে আৰু মই নিশ্চয়তা প্ৰদান কৰিছোঁ যে জেইলৰ পৰা যিহেতু ওলাই আহিছোঁ আকৌ কা আন্দোলন আৰম্ভ কৰা হ'ব, অন্তত পক্ষে এজনো বিদেশীক অসমত বহিবলৈ দিয়া নহ'ব। ধন্যবাদ। ভাল
আছে।